আজি আমি চাম Azeotropes বা constant boiling liquid mixers বা Azeotropic mixers ঠিক আছে তো Azeotrope বেলা একো নহয় liquid mixer যাৰ composition fix হ'ব in both liquid and vapor phase all and যাৰ boiling point সদায় কি হ'ব fix হ'ব বুজি পাই আছা ভালকে চাবা এতিয়া আমাৰ ওচৰত কি আছে এটা সলিউশন আছে সলিউশনটো দুটা লিকুইড A আৰু B আমি দিছো কোনবাটা সলিউট আছে কোনবাটা সলভেন্ট আছে ঠিক আছে এতিয়া সাপোজ মই ধৰি ললো A টো 10% আছে সলিউশনটো মাস পারসেন্ট আৰু B টো 90% আছে হলে তে A লিকুইড ৰ বয়লিং পইণ্ট বেলেগ হ'ব আৰু লগতে B লিকুইড ৰ কি হ'ব বয়লিং পইণ্ট বেলেগ হ'ব বা যদি কেনেবাকে সলিউশনটো A আৰু B দুইটা লিকুইড একেটা টেম্পারেচাৰতে বয়ল হৈ যায় ঠিক আছে আৰু যোনখিনি ভেপৰ ফৰ্ম হ'ল তো সেই ভেপৰ খিনিটো যদি কেনেবাকে তোমাৰ A টো 10% আৰু লগতে B টো 90% থাকে তেতিয়া তেনেকুৱা লিকুইড মিক্সাৰত কোৱা হ'ব কি Azeotrope ঠিক আছে এতিয়া ইম্পৰ্টেন্ট কথাটো সব লিকুইডে কি কৰে Azeotrope ফৰ্ম নকৰে বা সব সলিউশন কি হয় তোমাৰ Azeotrope হৈ না যায় তো Azeotrope হ'বৰ কাৰণে সদায় লিকুইড দুটাৰ যোনটো কম্পোজিশন সেই কম্পোজিশন কি হ'ব লাগিব ফিক্স হ'ব লাগিব হলে এতিয়া এই মই যে ইমাজিন কৰিলো বা আমি এটো ধৰি ললো ইয়াত 10% A আৰু 90% B থাকুতে মই কৈছে Azeotrope ফৰ্ম হৈছে যদি কেনেবাকে A টো 20% হৈ গ'ল B টো 80% হৈ গ'ল তেতিয়া কিন্তু Azeotrope নহয় মানে Azeotrope হ'বৰ কাৰণে লিকুইড দুটাৰ মাস পারসেন্ট সদায় কি হ'ব লাগিব ফিক্স হ'ব লাগিব বা কনস্ট্যান্ট থাকিব লাগিব বুজিলা ঠিক আছে এতিয়া তেনেকুৱা Azeotrope আমি ইমাজিন কৰিলেও পাৰো বা তেনেকুৱা Azeotrope এটা এক্সাম্পল হৈছে 95% ইথানল plus 5% water এই যোনটো সলিউশন বনিব এটোটা মিক্স কৰাৰ পাছত সেই সলিউশনটো হৈছে কি এটা Azeotrope এক্সাম্পল মই কি কৰিলো 10টা ষ্টুডেন্ট ললো 10টা ষ্টুডেন্ট লৈ প্লে কলো যে ইথানল আৰু ওয়াটাৰ ডিফারেন্ট ৰেশিওত মিক্স কৰা তো 10 জন ষ্টুডেন্টে কি কৰিছে ডিফারেন্ট ৰেশিওত ইথানল আৰু ওয়াটাৰ মিক্স কৰি সলিউশন বনাই আছে তাৰে কোনোবা এজনে কি কৰিলে 95% ইথানল দিলে আৰু 5% ওয়াটাৰ দিলে তো তেওঁৰ যোনটো সলিউশন বনিলে সেই সলিউশনটো কি হৈ গ'ল তোমাৰ Azeotrope হৈ গ'ল ঠিক আছে বুজি পাই আছা সেই সলিউশনটো কি হ'ব সদায় এটা কনস্ট্যান্ট টেম্পারেচাৰত বয়ল হ'ব লিকুইড দুটাই মানে ইথানল আৰু ওয়াটাৰ কেমিক্যালি ৰিঅ্যাকশন কৰি নতুন কিবা নবনে তাত ইথানল আৰু ওয়াটাৰ প্ৰপাৰ্টিয়ে থাকিব বাট লিকুইড মিক্সাৰটোত কি হ'ব এনেকুৱা এটা নতুন প্ৰপাৰ্টি আহিব যোনটোৰ কাৰণে বয়লিং পইণ্টটো কি হ'ব ফিক্স হৈ যাব মই দেখাব গৈ আছো বুজি পাই আছা আৰু লিকুইডত 95% ইথানল প্লাস 5% ওয়াটাৰ আছিল তাৰ ভেপৰ খিনিটো কি হ'ব 95% ইথানল আৰু প্লাস 5% ওয়াটাৰ থাকিব বুজি পাই আছা তেনেকুৱা মিক্সাৰ কোৱা হৈছে কি Azeotrope হল এটা Azeotrope দুটা টাইপৰ থাকে ৰাউন্ডস লৰ ওপৰত ডিপেন্ড কৰি আমি গম পাইছিলো যোনবোৰ নন আইডিয়াল সলিউশন তাহাতে আইডাৰ পজিটিভ ডেভিয়েশন দেখায় মানহলে কি দেখায় নেগেটিভ ডেভিয়েশন দেখায় এটা পজিটিভ দেখাব নে নেগেটিভ দেখাব তাৰ ওপৰত বেস কৰি Azeotrope দুটা টাইপৰ হলে নাম্বার 1 মিনিমাম বয়লিং Azeotropes হল মই কৈছো যে Azeotrope কি হ'ব বয়লিং পইণ্ট ফিক্স হ'ব তে সেই বয়লিং পইণ্টটো লিকুইড দুটাৰ বয়লিং পইণ্টতকে আইডাৰ কমি যাব পাৰে যদি কমি যায় তাক কোৱা হ'ব মিনিমাম বয়লিং Azeotropes ঠিক আছে আৰু নহলে কি হ'ব পাৰে লিকুইড দুটাৰ বয়লিং পইণ্টতকে বাঢ়ি যাব পাৰে তাক কোৱা হ'ব কি ম্যাক্সিমাম বয়লিং Azeotropes ঠিক আছে চাই লবা এটা মিনিমাম বয়লিং Azeotrope হেবোৰ লিকুইড মিক্সাৰ ফৰ্ম কৰিব যোনে লাৰ্জ পজিটিভ ডেভিয়েশন দেখাব ফ্ৰম ৰাউন্ডস ল যোনবোৰ সলিউশনে লাৰ্জ পজিটিভ ডেভিয়েশন দেখাব ফ্ৰম ৰাউন্ডস ল তাহাতে সদায় ফৰ্ম কৰিব কি মিনিমাম বয়লিং Azeotrope
হলে এটা আমি জানো ইথানল আৰু ওয়াটাৰে কি কৰে সদায় পজিটিভ ডেভিয়েশন দেখায় হল যে তেনেকুৱা ইথানল আৰু ওয়াটাৰ 95% ইথানল আৰু 5% ওয়াটাৰ লৈ যোনটো সলিউশন বনাম কি এজিঅট্ৰপ বনিব আৰু তাৰ বইলিং টেম্পাৰেচাৰটো কি হ'ব মিনিমাম হৈ যাব মানে কম হৈ যাব এজ কম্পেয়াৰ্ড টু ইথানল এন্ড ওয়াটাৰ ঠিক আছে চাই লবা The ethanol boiling point হৈছে 78.5 degree Celsius approximately হলে আৰু লগতে water boiling point আমি অলৰেডি জানো 100 degree Celsius হল আমি কি কৰিলো এটা বিকাৰত water আৰু ethanol mix কৰি দিলো ইয়াৰ আছে তোমাৰ ethanol plus water এটা আমি ইয়াত হিট সাপ্লাই কৰিছো হলে ইয়াত কি হ'ব লাগিছে টেম্পাৰেচাৰ আমি গ্ৰেজুৱেলি বঢ়াই গৈ আছো ইথানলটো বইল হৈ পেলাই ইয়াৰ পৰা ওলাই যাব লাগিছিল ওয়াটাৰটো থাকি যাব লাগিছিল ঠিক আছে কিন্তু এনেকুৱা নহয় তো ইয়াত কি হ'ব ইথানল আৰু ওয়াটাৰ দুইটা একেটা টেম্পাৰেচাৰতে বইল হৈ ইয়াৰ পৰা ওলাই গুচি যাব বুজি আছা আৰু সেই টেম্পাৰেচাৰটো হৈছে 78 ডিগ্ৰী সেলসিয়াস approximately তেতিয়ালে আমি দেখিলো এই লিকুইড মিক্সাৰটো ইথানল আৰু ওয়াটাৰ দুইটাৰ বইলিং পইণ্টৰ কম্পেয়াৰত boiling point to কমি গৈছে তো কমি যোৱাৰ কাৰণে ইয়াক কোৱা হৈছে কি মিনিমাম বইলিং এজিঅট্ৰপ ঠিক আছে বুজি আছা এতিয়া ভালকে শুনিবা ইথানল আৰু ওয়াটাৰ পজিটিভ ডেভিয়েশন দেখাইছিলে কি ফৰ্ম ৰাউছ ল হলে মানে ইয়াত কি হৈছিলে এমাউন্ট অফ ভেপৰ বেছিকে ফৰ্ম হৈছিলে এমাউন্ট অফ ভেপৰ সদায় কি হৈছিলে বেছিকে ফৰ্ম হৈছিলে এজ কম্পেয়াৰ্ড টু রাউছ ল যেটো প্ৰেডিক্ট কৰিছিল তাতকে এমাউন্ট অফ ভেপৰ বেছিকে কম হৈছিল ঠিক আছে এটা বইলিং পইণ্ট মানে কি যোনটো টেম্পাৰেচাৰত ভেপৰ প্ৰেছাৰ কাৰ লগত ইকুৱেল হ'ব এটমস্ফিয়াৰিক প্ৰেছাৰৰ লগত ইকুৱেল হ'ব যোনটো টেম্পাৰেচাৰত এটা লিকুইডৰ ভেপৰ প্ৰেছাৰ এটমস্ফিয়াৰিক প্ৰেছাৰৰ লগত ইকুৱেল হ'ব সেই টেম্পাৰেচাৰটো কোৱা হ'ব কি বইলিং পইণ্ট ইয়াত এটমস্ফিয়াৰিক প্ৰেছাৰ মই সাপোজ ধৰি লৈছো 1 atm ঠিক আছে The amount of vapor বেছিকে ফৰ্ম হৈছে ঠিক আছে ultimately কি হ'ব vapor প্ৰেছাৰটো 1 atm বেছি সোনকালে হৈ যাব ঠিক আছে বেছি টেম্পাৰেচাৰ দিব নালাগে কম টেম্পাৰেচাৰত থাকুতে যোনখিনি ভেপৰ ফৰ্ম হ'ব তো সেই ভেপৰখিনিৰ প্ৰেছাৰটো 1 atm ৰ লগত ইকুৱেল হৈ যাব বুজি পাইছা সেইকাৰণে বইলিং পইণ্ট কমিছে আৰু আমি কৈছো মিনিমাম বইলিং এজিঅট্ৰপ হল এবাৰ দিলে নাম্বাৰ 2 কি আহিব ম্যাক্সিমাম বইলিং এজিঅট্ৰপস মিনিমাম ডটৰ আমি কৈছো ম্যাক্সিমাম তাগতে আছে লাৰ্জ পজিটিভ ডেভিয়েশন ফ্ৰম ৰাউছ ল জুনে দেখাব তাহাতি হৈছিল মিনিমাম বইলিং এজিঅট্ৰপ এবাৰ জুনে লাৰ্জ নেগেটিভ ডেভিয়েশন দেখাব ফ্ৰম ৰাউছ ল তাহাতক কোৱা হ'ব কি ম্যাক্সিমাম বইলিং এজিঅট্ৰপস ঠিক আছে আৰু হেতু ফৰ্ম কৰিবৰ কাৰণে আমি কি কৰিব লাগিব নাইট্ৰিক এসিড লব লাগিব আৰু ডিফাৰেন্ট এক্সাম্পল আছে চাব পাৰা তোমালোকে নাইট্ৰিক এসিড 68% প্লাস লগতে ওয়াটাৰ 32% ঠিক আছে এই যে সলিউশনটো বনিব কি হ'ব ম্যাক্সিমাম বইলিং এজিঅট্ৰপ আৰু আমি জানো নাইট্ৰিক এসিড আৰু ওয়াটাৰৰ যোনটো মিক্সাৰ সেই মিক্সাৰটো হলে কি কৰে নেগেটিভ ডেভিয়েশন ফ্ৰম ৰাউছ ল দেখায় এটা মাস পার্সেন্ট যদি আমি ফিক্স কৰি সলিউশনটো বনাম পার্টিকুলারলি এই দুটা মাস পার্সেন্টত সলিউশনটো এজিঅট্ৰপ হৈ যাব ঠিক আছে বুজি পাই আছা ইয়াত কি হ'ব লাৰ্জ নেগেটিভ ডেভিয়েশন দেখাব বুজি লবা ইয়াত আছে তোমাৰ HNO3 প্লাস ওয়াটাৰ হল আকৌ মই ধৰি ললো 1 atm এটমস্ফিয়াৰিক প্ৰেছাৰ এটা ভেপৰ প্ৰেছাৰটো কি হ'ব লাগিব 1 atm হ'ব লাগিব তো ইয়াত নেগেটিভ ডেভিয়েশন দেখাইছে নেগেটিভ ডেভিয়েশন দেখুৱাৰ কাৰণে এমাউন্ট অফ ভেপৰ কমকে ফৰ্ম হৈছে সাপোজ আমাৰ ওচৰত ভেপৰ ফৰ্ম হৈছে যাৰ ভেপৰ প্ৰেছাৰটো 0.8 atm হে হৈছে কি 1 atm হোৱাগে নাই এটা পাৰ্টিকুলাৰ টেম্পাৰেচাৰ এতিয়া হলে 1 atm বনাবৰ কাৰণে মানে ভেপৰ প্ৰেছাৰটো এটমস্ফিয়াৰিক প্ৰেছাৰৰ লগত ইকুৱেল কৰিবৰ কাৰণে আমি কি কৰিব লাগিব টেম্পাৰেচাৰ বঢ়াব লাগিব আৰু হিট সাপ্লাই কৰিব লাগিব আলটিমেটলি কি হ'ব ইয়াৰ বইলিং পইণ্টটো বাঢ়ি যাব বুজি পাই আছা বইলিং পইণ্টটো বঢ়াৰ কাৰণে এটমস্ফিয়াৰিক প্ৰেছাৰৰ লগত গৈ ভেপৰ প্ৰেছাৰটো ইকুৱেল হ'বগে আৰু লিকুইডটো বইল হ'ব
তো টেম্পারেচাৰ বঢ়াৰ কাৰণে এক কি বুলি কোৱা হৈছে ম্যাক্সিমাম বয়লিং এজিঅ'ট্ৰপ ঠিক আছে এতিয়া যোনটো HNO3 তাৰ বয়লিং পইণ্ট হৈছে approximately 83 ডিগ্ৰী সেলসিয়াস আৰু আমি জানো ওয়াটাৰৰ বয়লিং পইণ্ট কি 100 ডিগ্ৰী সেলসিয়াস এতিয়া এই দুটা ফিক্স ৰেশিঅত যদি আমি এজিঅ'ট্ৰপটো বনাম এই এজিঅ'ট্ৰপটোৰ বয়লিং পইণ্ট হৈ যাব তোমাৰ 120.5 ডিগ্ৰী সেলসিয়াস approximately বা কিছুমান বুকত তোমালোকে 121 ডিগ্ৰী সেলসিয়াসও পাবা ঠিক আছে আমি দেখিলো যে HNO3 বয়লিং পইণ্ট আৰু ওয়াটাৰৰ বয়লিং পইণ্টতকে যোনটো লিকুইড মিক্সাৰ টাইপ তাৰ বয়লিং পইণ্টটো বাঢ়ি গৈছে তো বাঢ়ি যোৱাৰ কাৰণে ইয়াক কোৱা হৈছে কি ম্যাক্সিমাম বয়লিং এজিঅ'ট্ৰপ ঠিক আছে তেলা আমি এজিঅ'ট্ৰপ কাক কয় গম পালো হল ম্যাক্সিমাম বয়লিং আৰু মিনিমাম বয়লিং এজিঅ'ট্ৰপ কি হয় আমি গম পালো ঠিক আছে আৰু এক্সাম্পল তোমালোকে চাবা হল